going to say? তুমি মোক সরি এসা ড্রিঙ্কস করলে যদি মনত শান্তি পাব পারি তেতিয়াহলে ঘরের বাহিরলে গৈ কোনোবা বারত পার্টি করব লাগিছিল তেতিয়া অন্তত মোৰ ঘরখন আর বুয়ারি ইনভলভ নহলেতেন মেঘনে এনেকুৱা করব বলে মই ভাবা নাছিল অচলার দরে থাকি মিঠা মিঠা কথা কই মোৰ বিৰুদ্ধে ষড়যন্ত্র করে ইমনক মুখ চরিয়াবলে বাধ্য করাইছিলা আর এতিয়া রং চাবলে আইছা আকাশ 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 কিবা এটা করা কিয় বক যাবলে বাধা দিয়া কত যাবলে বাধা দিয়া বয়ে কালি হওয়া ঘটনাটোর বাবে ঘরেরই যাবলে উলাইছে মোর দাদা কারুরে কথা নুকুনে তুমি সোনকালে কিবা এটা করা মই তেনেকু একো হবল নিদি রবা তুমি যে হার্ট হয়েছে এই কথাটা মানে বুঝছো কিন্তু এনেকে ঘর এড়ি গুছি গেলে তো সমাধান নয় আর আবেগিক হয়ে কোনো সিদ্ধান্ত নলবা বৌ সম্পর্ক এটা ভঙাটো সহজ কিন্তু তা গড়াটো সহজ নহয় আর এনেক যদি তুমি গুছি যাওয়া তেতিয়াহলে তোমার দাদার লগত আর আমার লগত সম্পর্ক দূরত্বটো আহি যাব সম্পর্কত মরম নাই সন্মান নাই তেনেকুৱা সম্পর্ক নথকাই ভাল চোৱা আকাশ মই আনৰ নিচিনাকৈ মুখত এটা পেটত এটা লৈ থকা মানুহ নহয় আৰু তেনেকুৱা টাইপৰ মানুহৰ লগত মই চলিবও নোৱাৰো যিজন ইমনে মোক কেতিয়াও হাত তোলা নাছিল আগতে কালি আৰোহীৰ কাৰণে মোক চৰি আছে সেয়া মই সহ্য কৰিব পাৰিম কোৱা তোমার দরে ইমনে ওয়াইফক সাপোর্ট করব না জানো কিন্তু তেওঁই যদি মোক সন্মান নকরে তেনেহলে এইখন ঘরত আন মানুহে মোক সন্মান করব জানো বো বো ও বো বো প্লিজ কিয় নকৰিব কৰিব বো সকলোৱে সন্মান কৰিব তুমিতো মোক বহুত ভাল পাওঁ মোৰ কথা জানো নুশুনিবা প্লিজ বৌ এনেকৈ ঘৰ এৰি থৈ নাযাব মই তোমাক কথা দিছোঁ আগলে আৰু দাদা এনেকুৱা ভুল কেতিয়াও নকৰে মই আছোঁ তোমাৰ আৰু আৰু এইফালৰ পৰা মই ক্ষমা খুজিছোঁ আই এম চৰি বৌ আকাশ প্লিজ তুমি মোক চৰি নকবা আৰু হেক বেয়া পালেও তোমাক মই বেয়া পাব নোৱাৰো এই ঘৰখনত
তোমাকে মই আটাইতকৈ বেছি গুরুত্ব দিও। তেন্তে মোৰ কথা ৰাখা। ওকে, কেৱল তোমাৰ কথা শুনি ৰৈছো মই, আৰু ইমানক তুমি বুজাবা আৰু যাতে এনেকুৱা ভুল নহয়। একদম, মই বুজাম আৰু এনেকুৱা নহয়। থেংক ইউ বোলা। প্রভু, ঘরখনত ইমান বিশৃঙ্খল হব ধরেছে, কেনেকৈ সম্ভালো, কেনেকৈ বুঝাও মেঘনা আর ইমনক? সিহতর যে সরু সরু ভুলবুড়ে সিহতর সংসারখন ভাঙি চুরমার করব পারে, কেনেকৈ বুঝাও? আকাশ, আহ। দেউতা, তোমাক কথা এটা সুধিবলৈ আহিছিল, কিন্তু যি দেখিছো তোমাক এতিয়া নুসুধাই ভাল। কিয়? কি হল, ক, কি কব খুজিছিলি? কি হল, একো নকলা যে? কি হওয়ার কথা কইছে? ভালকৈ বুঝিছা মই কি কথা বুজাব খুজিছো। তোমাৰ লৰাৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰি মেঘনাই ঘৰ এৰি যাবলৈ ওলাইছে, আৰু তুমি ইয়াত আৰামত বহি আছা, সেয়াই তোমাৰ দায়িত্ব। মই মোৰ দায়িত্ব পালন কৰাত কেতিয়াও গাফিলতি কৰা নাই, আৰু ইমনে মেঘনাক অত্যাচাৰো কৰা নাই। আপুনি হবলা নাজানে যে কালি মেঘনাই ড্ৰিংকছ কৰি আকাশৰ বন্ধুৰ সন্মুখত আৰোহীক অপমান কৰিছিল, আৰু এই কথাতে ইমনৰ খং উঠি মেঘনাক চৰিয়াইছিল। সকলো গম পাওঁ মই, একচুৱেলি কাৰ ভুল? আরে, মেঘনা মডাৰ্ণ ছোৱালী, ড্ৰিংকছে কৰিছে, একো ডাঙৰ কথা হোৱা নাই, আৰু এই বিষয়টো একো মিছা কথা কোৱা নাই। মেঘনা কিমান হাৰ্ড হৈছে তুমি জানা? তাই বিচাৰি মোক কান্দি কান্দি সকলো কথা কৈছে। এতিয়া যদি নীলয়ে গম পায় মোক যদি সোধে মই কি উত্তৰ দিম? আপুনি মেঘনাৰ দেউতাকৰ ভয়ত যে সঁচাকৈ মেঘনাৰ প্ৰতি থকা মৰমৰ কাৰণে ভুলকো শুদ্ধ বুলি ক'বলৈ বিচাৰিছে। আপোনাৰ এই অন্ধ মৰমে সিহঁতৰ সংসাৰখন ভঙাৰ লগতে আমাৰ ঘৰখনতো কালিমা সানিব। শুনা, বেছি জ্ঞানী নেদেখুৱাবা। জ্ঞানী নেদেখুৱাওঁ, মই কেৱল ঘৰখন বচাব বিচাৰিছোঁ। আমি যদি ঘৰৰ মুখিয়ালকেইজনে সৰুবোৰৰ ভুলবোৰ দেখি সময়ত শুধৰাই নিদিওঁ, তেতিয়াহ'লে আগলৈ ডাঙৰ বিপদ হ'ব। তুমি নিগেটিভ কথাৰ বাহিৰে আন কি কথা চিন্তা কৰিব পাৰা? ননচেন্স! নিগেটিভ নহয়, আপুনি হয়তো নাজানে যে চান্স পালে মেঘনাই আৰোহীক অপদস্থ কৰিবলৈ বিচাৰে, যাৰ কাৰণে কালিৰ ঘটনাটো ঘটিবলৈ পালে। তাই আৰোহীক অপমান কৰিবলৈ গৈ নিজে অপমানিত হ'ল। এনেই মেঘনাই আৰোহীক অপমানিত নকৰে, নিশ্চয় কিবা কাৰণ আছে। মনত ৰাখিবা, চাপৰি এখন হাতে নাবাজে। ঠিকেই কৈছে, এখন হাতে চাপৰি নাবাজে।
গতি মেঘনার গাটো দোষ আছে আর ময়ো সেই কথাটকে বুঝাব বিচার যি নহক আরোহীক বুঝাবা তাইর বাবে যাতে এইখান ঘর পুনর কন্ডল নহয়। দিদা আকাশ আহ দিদা তোমাক কথা এটা সুধিবলৈ আহিছিল কিন্তু যি দেখিছো তোমাক এতিয়া নুসুধাই ভাল। কিয় কি হল কি কব খুজিছিলি? মানে দেউতা আৰুয়ে মাকৰ খবৰ লবলৈ গাঁৱলৈ যাবলৈ বিচাৰিছে। আজি নালাগে নেকি যাব? মানে বুজিছো মা, যাব খুজিছে যাবলৈ দিয়া, কিয় মানা কৰিছা? শুন, আৰুহী যদি তাত কিছুদিন থাকিব খোজে থাকিবলৈ দিবি। হ'ব দিয়া। আপুনি আৰুহীক ঘৰলৈ যোৱাটো বিচৰা নাছিল কিন্তু এতিয়া হঠাৎ সিদ্ধান্ত সলনি হৈ গ'ল যে। মই সময় আৰু পৰিস্থিতিৰ সাপেক্ষেহে সিদ্ধান্ত লওঁ। বৰ্তমান সময়ৰ ডিমাণ্ড আৰু ইয়াত নথকাটো বুঝিছা? বুঝিবলৈ চেষ্টা কৰিছো। গতিকে তই আৰু মই জানো ঘৰখন মিলা প্ৰীতিৰে ৰাখিব নালাগিব। লাগিব, সেইকাৰণে তোৰ আৰু মোৰ মাজত যাতে কেতিয়াও ভুল বুজাবুজি নহয়। আমি দুটা যদি ঠিক থাকো ঘৰখনৰ সকলো ঠিকে থাকিব। শাহু বোৱাৰী নতুবা জা জুৱলীৰ মতানৈক্য হ'ব পাৰে। তই গুৱাহাটীত এডমিশ্যন ল'বি? বিৰাটেই ভাল খবৰ, তোকতো মই আগতেও কৈছিলোঁ ইয়াতে পঢ়িবলৈ। সেইকাৰণেতো তোমালোকৰ ভৰসাত এইবাৰ যাবলৈ সিদ্ধান্ত লৈছোঁ। অফক'ৰ্ছ, আমিতো আছোৱেই, টেনশ্যনেই নল'বি। তই আমাৰ ঘৰত থাকি পঢ়িবি আৰু তোৰ সম্পূৰ্ণ খৰচ ময়ে উঠাম। তই মেনেজমেণ্ট কোৰ্চ কৰিলে মোৰে লাভ হ'ব, কোম্পানীৰ দায়িত্বও তয়ে ল'ব পাৰিবি। এই আশাৰেতো মেনেজমেণ্ট কোৰ্চ কৰাৰ সিদ্ধান্ত লৈছোঁ আকাশদা। অন্তত পঢ়াৰ পিছত বহুতৰ দৰে কাম বিচাৰি হাবাথুৰি খাব নালাগিব। আৰু মই উপাৰ্জন কৰাটো বহুত জৰুৰী হৈ পৰিছে, আমাৰ আজিকালি ঘৰখন চলিবলৈ বৰ অসুবিধা। আমাৰ খেতি মাটিটো বেছি নাই, আগতে তোমালোকৰখিনি চলাইছিলোঁ কাৰণে বৰ বেছি অসুবিধা হোৱা নাছিল। তহঁতৰ চলিবলৈ অসুবিধা হৈছে নেকি? তই এইবোৰ একো চিন্তা নকৰিবি, মই আছোঁ নহয়, মই কিবা এটা ব্যৱস্থা কৰি দিম। তই সোনকালে আহি যা গুৱাহাটী। মই গ'লে বৰ্তাই বেয়া নাপায়তো? নাপায় অ, তই সেইবোৰ চিন্তা কৰিব নালাগে, মই আছোঁ নহয়। আৰু শুনচোন, তই যে কৈছিলি মণ্ডলৰ অফিচত দিবৰ কাৰণে কিবা ছিগনেচাৰ লাগে মোৰ, পেপাৰ্ছবোৰ লৈ আহিবি হা? অঁ লৈ যাম। ছিগনেচাৰ, ছিগনেচাৰটো কৰিবই লাগিব। ঠিক আছে দে, ৰাখো তেনে, লগ পাম। অঁ ঠিক আছে বাৰু, ৰাখো। অ'কে বাই। আকাশ হা,
কাৰ কথা পাতি আছিল? মুনে ফোন কৰিছিল, কি বোলে গুৱাহাটীলৈ আহিব পঢ়িবলৈ। মই তাক আমাৰ ইয়াত থাকি পঢ়িবলৈ কৈছোঁ। হয় নেকি? বৰ ভাল কথা। অঁ, আৰু তাক মই একো টেনশ্যন ল'বলৈ মানা কৰিছোঁ। মই সব খৰচ বহন কৰিম বুলি কৈয়ে দিছোঁ। তই সঁচাকৈ বহুত বেলেগ ভাই। মানুহৰ দুখ দেখি তই বহি নাথাক, তাৰ সমাধানো বিচাৰ। আচলতে তইহে ডাঙৰ ভাই হ'ব লাগিছিল। কি যে কথাবোৰ ক নহয় তই দাদা, ডাঙৰ ভাই তয়ে ঠিক আছ। আচলতে মই তোৰ পৰাই বহুত কথা শিকিছোঁ আকাশ। মই নোৱাৰা কামটো তই কৰি দিলি। কি বুলি যে তোক মই ধন্যবাদ জনাম মই ভাবিয়ে পোৱা নাই। কিনো ইমান ডাঙৰ কামটো কৰিলি, তই যে ধন্যবাদ দিছ। কি কৰিলি মানে? আরে তই মোৰ লাইফটো ইনডাইরেক্টলি বচাই দিছ। কি এটা কথা কি জানো আকাশ, মেঘনা মোৰ লাইফৰ পৰা আঁতৰি যোৱাটো মই একেবাৰে সহ্য কৰিব নোৱাৰিম। তই যে তাইক বুজাই বঢ়াই যোৱাৰ পৰা বাধা দিলি, থেংকছ। থেংক ইউ কিয় কৈছ তই? বৌ কি মোৰ একো নহয়, এই ঘৰখনৰ একো নহয়। আমাৰ এই মৰমৰ ঘৰখন যেন মই ভাঙি যাব দিব পাৰোঁ, কেতিয়াও নোৱাৰোঁ। সেইকাৰণে ঘৰখনৰ শান্তিৰ কাৰণে লাইফৰ লাষ্ট মোমেণ্টলৈকে যুঁজিবলৈ ৰাজি। বায়েতো আমাক এৰি থৈ গ'লেই। গতিকে তই আৰু মই জানো ঘৰখন মিলা প্ৰীতিৰে ৰাখিব নালাগিব। লাগিব। সেইকাৰণে তোৰ আৰু মোৰ মাজত যাতে কেতিয়াও ভুল বুজাবুজি নহয়। আমি দুটা যদি ঠিক থাকোঁ, ঘৰখনৰ সকলো ঠিকে থাকিব। শাহু বোৱাৰী নতুবা জা জুৱলীৰ মতানৈক্য হ'ব পাৰে, তেওঁলোক বেলেগ বেলেগ ঘৰৰ পৰা অহা, বেলেগ বেলেগ পৰিৱেশৰ পৰা অহা, সেইকাৰণে তেওঁলোকৰ চিন্তা আৰু অমিল থকাটো স্বাভাৱিক। যিবোৰ অমিলক আমি মিললৈ পৰিণত কৰিব লাগিব, নহয়নে? একদম ঠিক। আজি মোৰ সম্পূৰ্ণ বিশ্বাস হৈছে মোৰ এই ৰাম লক্ষ্মণ স্বৰূপ পুত্ৰই এই ঘৰখনক সকলো বিপদৰ পৰাই ৰক্ষা কৰিব। মই মিছাতেই ইমান চিন্তা কৰিছিলোঁ, তহঁত যেন সদায় এনেকৈ থাকোঁ, সেই মাৰৰ আশীৰ্বাদ সদায় তহঁতৰ লগত আছে। আৰোহী, তোক মই এৰি নিদিওঁ, তোৰ বাবেই মোৰ গাত দাগ পৰিল। চাই থাক, এতিয়া তই মোৰ কালতহে দাগ বহুৱাইছ, মই তোৰ হৃদয়ত দাগ বহুৱাই হৃদয় ভাঙি চুৰ মৰ কৰি দিম। সকলোৰে আগত বৰ ভাল হৈ দেখুৱাও নহয়, এইবাৰ চাম তই কিমান ভাল হৈ উদাৰ হৈ থাকিব পাৰ। যেতিয়া মনত আঘাত লাগিব, তোৰো আচল ৰূপ ওলাই পৰিব।